নমস্কাৰ বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো সেইসকল ল'ৰা ছোৱালীৰ বাবে যিসকল ল'ৰা ছোৱালীয়ে 22 তাৰিখে অনুষ্ঠিত হ'বলগীয়া DHS Grade 4 এক্সামিনেশ্যনটোৰ বাবে প্ৰিপাৰেশ্যন কৰি আছে সিহঁতৰ বাবে এই ভিডিঅ'টো বনোৱা হৈছে। আৰু এই ভিডিঅ'টোত আমি আলোচনা কৰিম Grade 4ৰ চেলেবাছখন কেনেকুৱা ধৰণৰ হ'ব। এইখন অফিচিয়েল চেলেবাছ নহয়, বহুকেইখন কুৱেশ্যন পেপাৰ এনালাইচিছ কৰি এই চেলেবাছখন বনোৱা হৈছে। আৰু এই এক্সামিনেশ্যনটো 50 মাৰ্কছৰে হ'ব, কাৰণ সময়টো 1.5 ঘণ্টা দিছে, 1 বজাৰ পৰা 2:30লৈকে। আৰু চাব পেটাৰ্ণটো কেনেকুৱা হ'ব। ইংলিছ থাকিব, ইংলিছৰ 10টা কুৱেশ্যন থাকিব, আৰু মেথছত 10টা কুৱেশ্যন থাকিব, আৰু লগতে GKত 20টা কুৱেশ্যন থাকে, আৰু লগতে ছায়েন্সৰ পৰা 10টা কুৱেশ্যন থাকে। টোটেল 50 মাৰ্কছ থাকিব, আৰু ইয়াত কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকে। আৰু এই কুৱেশ্যন পেপাৰখন থাকিব এছামিছ ইংলিছ দুয়োটা মিডিয়ামতে থাকিব, কাৰণ Grade 4ৰ এক্সামিনেশ্যন হয়। আৰু লগতে আপোনালোকে চাব পাৰে ইংলিছৰ পৰা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব, চিনোনিম এণ্টনিমছৰ পৰা কুৱেশ্যন থাকিব পাৰে। চ' আপোনালোকে কেইটামান ইজি চিনোনিম এণ্টনিম চালে হ'ব। আৰু লগতে জেণ্ডাৰৰ পৰা 2টা কুৱেশ্যন থাকে প্ৰতি বছৰে, ফেমিনিন জেণ্ডাৰ সুধিব পাৰে, মাস্কুলিন জেণ্ডাৰ সুধিব পাৰে, তেনেকুৱা কালেক্টিভ নাউনৰ পৰা 1টা কুৱেশ্যন সুধিব পাৰে, গ্ৰুপ অফ কাউক কি কয়, তেনেকুৱা ধৰণৰ কুৱেশ্যন চাই যাব। আৰু লগতে ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন চাই যাব, প্ৰভাৱৰ পৰা 1টা কুৱেশ্যন থকা দেখা পোৱা যায়। আৰু লগতে ছুপাৰলেটিভ ডিগ্ৰীৰ পৰা 1টা কুৱেশ্যন থকা দেখা যায়, টেন্সৰ পৰা 1টা কুৱেশ্যন থাকিব পাৰে, ভাৰ্বৰ পৰা কুৱেশ্যন থাকিব পাৰে। চ' আপোনালোকে গ্ৰামাৰখিনি ভালকৈ চাই যাব, আৰু লগতে ডিটাৰমিনাছ আৰু প্ৰিপজিশ্যনৰ পৰা 1টা কুৱেশ্যন থকা দেখা যায়। এতিয়া চাই ল'ব মেথছৰ পৰা কেনেকুৱা ধৰণৰ কুৱেশ্যন অহা দেখা যায়। পাৰ্চেণ্টেজৰ পৰা কুৱেশ্যন থাকে, ছিম্প্লিফিকেশ্যনৰ পৰা থাকে, প্ৰফিট এণ্ড লছৰ পৰা থাকে, ছাবছেকশ্যন কৰিব আহিব পাৰে, আৰু বহুবোধৰ পৰা কুৱেশ্যন 1টা থকা দেখা যায়, আৰু তেনেকুৱা এজ আপোনাৰ বয়স সম্বন্ধীয় কুৱেশ্যন থকা দেখা যায়, আৰু সময় আৰু কাম তেনেকুৱা ধৰণৰ কুৱেশ্যন দেখা যায়, জ্যামিতিৰ পৰা 1টা কুৱেশ্যন দেখা যায়, আৰু বাকী আপোনাৰ ডিষ্টেঞ্চ চাব পাৰে, ডিষ্টেঞ্চ স্পীড তেনেকুৱা ধৰণৰ 1টা কুৱেশ্যন থকা দেখা যায়। আপোনালোকে ইজি মেথছখিনি চালে হ'ব, মেথছৰ পৰা 10 মাৰ্কছ থাকিব, আপোনালোকে বহুত ইজি কুৱেশ্যন পাব, Grade 4ত ইমান টান নাহে। আৰু লগতে GKত আপোনালোকে GKৰ বাবে চাব, কাৰণ GKটো 20 মাৰ্ক থাকিব টোটেল, আৰু GKত আপোনাৰ মাউণ্টেইনছ ৰিলেটেড কুৱেশ্যন আহে, ছাপোজ আৰাৱলী পৰ্বতখন ক'ত আছে, তেনেকুৱা ধৰণৰ হিমালয় ৰিলেটেড কুৱেশ্যন থাকিব পাৰে। আৰু কেপিটেলৰ পৰা 1টা কুৱেশ্যন থাকিবই, আৰু কাৰেঞ্চিৰ পৰা 1টা কুৱেশ্যন থাকে, ৰিভাৰৰ পৰা 1টা কুৱেশ্যন দেখা পাওঁ প্ৰতি বছৰে, 1টা কুৱেশ্যন ৰিভাৰৰ পৰা থাকে। আৰু লগতে চিটি ৰিলেটেড কুৱেশ্যন থাকে, চিটিৰ নিকনেম সোধে, মানে পিংক চিটি কোনখন চিটিক কোৱা হয়, তেনেকুৱা ধৰণৰ কুৱেশ্যন দেখা যায়। আৰু লগতে অথৰৰ নাম সোধে, স্পৰ্টছ এণ্ড ট্ৰফি ৰিলেটেড 1টা কুৱেশ্যন থাকে, আৰু হলি বুকৰ ৰিলেটেড ধৰ্মীয় পুস্তকসমূহৰ ওপৰত 1টা কুৱেশ্যন দেখা যায়। আৰু লগতে স্পেচৰ ওপৰত 1টা কুৱেশ্যন থাকে, মানে বুধ গ্ৰহ মংগল গ্ৰহৰ ওপৰত সুধিব পাৰে, বৃহত্তম গ্ৰহ, পৃথিৱীৰ ওচৰৰ গ্ৰহ, তেনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰতি বছৰে 1টা দেখা যায়। আৰু নতুনকৈ 1টা কুৱেশ্যন অহা দেখা যায় আছে টেগ লাইনৰ ওপৰত, চ' আপোনালোকে সেই কুৱেশ্যনটো চাই যাব পাৰে। আসাম GKৰ পৰা বহুত কম কুৱেশ্যন অহা দেখা যায়, তথাপিও আপোনালোকে চাই যাব পাৰে, এইবাৰ সুধিবও পাৰে। আৰু ইণ্টাৰনেশ্যনেল হেডকোৱাৰ্টাৰৰ ওপৰত ৰিলেটেড তেনেকুৱা ধৰণৰ 1টা কুৱেশ্যন প্ৰতি বছৰে দেখা যায়, এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে, ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ হেডকোৱাৰ্টাৰ ক'ত আছে, তেনেকুৱা ধৰণৰ কুৱেশ্যন অহা দেখা যায়। ইণ্ডিয়ান হিষ্ট্ৰীৰ ফালৰ পৰা 2টামান কুৱেশ্যন দেখা যায়, মোগল ডাইনেষ্টি চাব পাৰে, ছেল্ফ ডাইনেষ্টি চাব পাৰে, খিলজি ডাইনেষ্টি চাব পাৰে, আৰু স্বাধীনতা আন্দোলনৰ পৰাও প্ৰতি বছৰে 1টামান কুৱেশ্যন থাকে। চ' আপোনালোকে এনেকৈ GKৰ প্ৰিপাৰেশ্যন কৰক। আৰু লগতে ছায়েন্সত আপোনালোকৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে, কেমেষ্ট্ৰী ৰিলেটেড 1টামান কুৱেশ্যন আহিব পাৰে, কেমেষ্ট্ৰীৰ চিম্বল বা কেমিকেল নেইম সুধিব পাৰে, আৰু ডিজিজ ৰিলেটেড 2টামান কুৱেশ্যন সোধে প্ৰতি বছৰে, আৰু লগতে ভিটামিনছৰ ওপৰত 1টা কুৱেশ্যন থাকিব পাৰে, আৰু আপোনালোকৰ গ্লেণ্ডৰ ওপৰত থাকিব পাৰে, তেনেকুৱা ধৰণৰ SI ইউনিট বা CGS ইউনিট, তেনেকুৱা ধৰণৰ কুৱেশ্যন থকা প্ৰতি বছৰে দেখা যায়। বেছি হাৰ্ড নাহে, আপোনালোকে যদি ভালকৈ প্ৰিপাৰেশ্যন কৰে তেতিয়াহ'লে আপোনালোকে DHS এক্সামটো ধুনীয়াকৈ কোৱালিফাই কৰিব পাৰিব। আৰু লগতে যদি আপোনালোকে এতিয়ালৈকে কুৱেশ্যন পেপাৰ যোগাৰ কৰা নাই, তেতিয়াহ'লে এইকেইদিন যিমান পাৰে কুৱেশ্যন পেপাৰ, অল্ড কুৱেশ্যন পেপাৰবিলাক চাওক, কাৰণ তাৰ পৰা 60-70% কুৱেশ্যন কমন থাকে প্ৰতি বছৰে। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল, আৰু যদি মই কুৱেশ্যন পেপাৰ পাওঁ তেতিয়াহ'লে আপোনালোকক কুৱেশ্যন পেপাৰবিলাক দি থাকিম। আৰু যদি এতিয়ালৈকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব পাৰে। ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি থাকিব। ধন্যবাদ।